ছাত্ৰ শব্দটো এটা যাদু থকা শব্দ। এই শব্দটোৱে মানুহক গোটেই জীৱন জুৰি অধ্যয়ন কৰি থাকিবলৈ বাধ্য কৰে আৰু সেইকাৰণে পৃথিৱীৰ প্ৰায়বিলাক জ্ঞানী আৰু শিক্ষিত মানুহে অধ্যয়ন কৰি ভাল পায়, মানে কিতাপ পঢ়ে আৰু বহু কথা মনত ৰাখে আৰু অভিজ্ঞতাৰ পুৰত হৈ তেওঁলোকে সমাজৰ বাবে এৰি যায় তেওঁলোকৰ অভিজ্ঞতাবোৰ, যি পৰৱৰ্তী কালৰ মানুহৰ কাৰণে অমূল্য সম্পদ হৈ উঠে। মই নিজে এজন ছাত্ৰ হিচাপে আজিও অনুভৱ কৰোঁ আৰু সেইকাৰণে ল'ৰাকালত যিদৰে মই পুথি অধ্যয়ন কৰিছিলোঁ, পাঠ্যপুথিৰ বাহিৰেও অন্যান্য পুথিবোৰ ঠিক তেনেকৈ আজি মই অধ্যয়ন কৰোঁ, হয়তো তাতোতকৈ বহুত বেছিকৈ। কিতাপ অধ্যয়ন কৰি বা পুথি অধ্যয়ন কৰি থাকি যিমান সুখ অনুভৱ কৰিব পৰা যায়, তেনেকুৱা সুখ বোধ হয় অন্য ক'ৰবাত পোৱা যায় নে নাযায় মই ঠিক নাজানো। মই এটা কথা জানো, ছাত্ৰসকল মৰমৰ আৰু সেই মৰমৰ ছাত্ৰসকলৰ ভিতৰত ময়ো এজন, আৰু মই নিজকে পৃথিৱীৰ এজন প্ৰিয়তম ছাত্ৰ বুলি অনুভৱ কৰোঁ। সেইকাৰণে 70 বছৰ অতিক্ৰম কৰাৰ পিছতো মই ছাত্ৰৰ ওপৰত এটা কবিতা লিখিবলৈ বাধ্য হ'লোঁ। কবিতাটোৰ শিৰোনামা হৈছে মই পৃথিৱীৰ প্ৰিয়তম ছাত্ৰ। মই কবি প্ৰিয়বৰ কোঁৱৰ। মই পৃথিৱীৰ প্ৰিয়তম ছাত্ৰ, মই পৃথিৱীৰ ছাত্ৰ, মই পৃথিৱীৰ প্ৰিয়তম ছাত্ৰ অভিযাত্ৰী, মই গুৰুকুলৰো প্ৰিয়তম। মই আহি আছোঁ শেষ ক'ত কেতিয়া বাৰু, মই আহি আছোঁ মেট মৰা বোজা পিঠিত লৈ, অক্লান্ত অনন্তকাল অবিৰাম। অধ্যয়ন মোৰ কৰ্ম, অধ্যৱসায় মোৰ ধৰ্ম, পুথিবোৰ মোৰ বন্ধু, ধুনীয়া ধুনীয়া কথাবোৰ মোৰ প্ৰিয় বান্ধৱী, মোৰ সংগ মোৰ সুখ, মোৰ দুৰন্ত হেঁপাহ চকুত সপোন, শেষ নাই যত্নৰ ক'ত আছে শেষ, ব্ৰহ্মচৰ্য মোৰ তেজ সূৰ্য শিখা, জীৱন সমাজ মোৰ বঙহ। মই যোদ্ধা, ব্ৰহ্মাস্ত্ৰ কালি পূৰ্ণ দতপেন মোৰ হাতত, আহ্বান কৰোঁ যুদ্ধৰ, শেষ নাই যি যুদ্ধৰ, শব্দহীন বাজে ৰণভেৰী বক্ষত কম্পন, পাশিকাত নাচি উঠে হেংদাং ভৰি, সীমাবদ্ধ তোলাপাত বিশাল পথাৰ, সত্যৰ অন্বেষণ বিশ্লেষণ বিস্ফোৰণ, শ্ৰদ্ধেয় প্ৰিয়জনে নিৰ্মাণ কৰে বৰেণ্য নতুন সম্পদ, অহেতুক কৰ্মানন্দ, মানৱ সম্পদ যুগ যুগান্তৰ অনাদি অনন্তকালৰ নিৰৱধি গতি, নিক্ষেপত প্ৰশ্নমান তেওঁ স্বীকাৰ কৰে, চুঙাচাই সোপা উত্তীৰ্ণ হওঁ, চৰণত থওঁ সংগোপনে গোৱা পানেতি, মানুহৰ গৌৰৱ গৰ্বগাথা সৰ্বতী কালৰ, কি যে আনন্দ সৰ্বানন্দ সৰ্বানন্দ পৰমানন্দ। আস্থা আৰু বিশ্বাসত মস্তকত মুক্ত হস্ত উত্তোলন কৰি, বৈকম স্বাগতম আশীৰ্বাদ শুভেচ্ছা অভিনন্দন, কি যে বিতোপন। আজি বিদ্যুৎমখাৰ পৰিৱেশ, আজি জালিকতা সমাৱেশ, অজস্ৰ উপহাৰ গুণগান, কান্ধত গামোচা পুষ্প বৃষ্টি, এটি বেজ জকমক, আছে দায়িত্ব আছে কৰ্তব্য, মই কামৰ ল'ৰা, মই কিতাপৰ পোক, মই পোহৰৰ পূজাৰী, মই পৃথিৱীৰ ল'ৰা, মই পৃথিৱীৰ প্ৰিয়তম ছাত্ৰ, উৎপন্ন প্ৰাপ্ত অনাদিকালৰ অনন্ত মোৰ যাত্ৰা, মই অভিযাত্ৰী।